এটা অব্যবহূত বিধ্বস্ত টাৱাৰে আতংকৰ পৰিৱেশৰ সৃষ্টি কৰিছে গাঁওবাসীৰ লগতে এটা পৰিয়ালত। মই বৰ্তমান উপস্থিত আছোঁ ডুমডুমা বিধানসভা সমষ্টিৰ অন্তৰ্গত 1 নং কৰগৈ গাঁৱত। হয় নিশ্চয়কৈ আজি এটা অব্যৱহূত বিধ্বস্ত টাৱাৰে এই পৰিয়ালটোক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে। মই প্ৰথমতে টাৱাৰটো দেখাবলৈ মোৰ অনুৰোধ জনাম মোৰ কেমেৰা সহযোগীক। আজি এই টাৱাৰটো যিটো আপোনালোকে দেখিছে, আমাৰ কেমেৰা লেন্সত দেখাবলৈ দেখাইছে, যিটো দেখিছে এই টাৱাৰটোৰ জৰিয়তে আজি এটা বিধ্বস্ত, আজি বহু বছৰৰ পৰা এইটো অব্যৱহূত হৈ আছে আৰু এটা বিধ্বস্ত টাৱাৰ, কোনো ধৰণৰ ইয়াত প্ৰযুক্তিগত সুবিধা নাই আৰু এই টাৱাৰটোৱে এতিয়া আতংক পৰিৱেশৰ সৃষ্টি কৰিছে এই ঘৰখনক। মই এতিয়া পোনে পোনে ঘৰখনৰ গৰাকীৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম। হয় যিহেতু আপোনালোকে এই বিধ্বস্ত টাৱাৰটোৱে আপোনালোকৰ আতংকৰ সৃষ্টি কৰিছে, কি ক'ব? হয়, আমাৰ মানে এইটো বৰ ভয়ংকৰ হৈ উঠিছিলে যেতিয়া আমাৰ ইয়াত বজ্ৰপাত মাৰিছে। তাৰপৰাতো আমি ইয়াৰ ঘৰখন এৰিবলগীয়া পৰিছে। এই ঘৰখনৰ পৰা মানে গৈ মানে আনৰ ঘৰত মানে আশ্ৰয় ল'বলগীয়া পৰিছে। গতিকে আমি বাৰে বাৰে আমি কোম্পানীক যোগাযোগ কৰিলোঁ, কোম্পানীয়ে মানে ফোনৰ যোগাযোগ কৰিলোঁ, ফোন মানে কাটি দিয়া ফোন নুঠায়। গতিকে আমি এতিয়া কি কৰিম আৰু কৈছোঁ, আমি অতি সোনকালে কোম্পানীক কৈছোঁ যে য'তে নেকি থাকক কোম্পানী, যি কোম্পানী নেকি হওক, এইটো উঠাই নিলে আমি মানে সুখী হ'ম। কাৰণ আমাৰ পৰিয়ালটো আমাৰ ধৰি লওক নাতি নতুনা বহুত আছে, গতিকে সেইবিলাকত মানে এতিয়া মানে বহুত ভয়ংকৰ। যেতিয়া মানে গাজনি মাৰে মানে ইয়াত থাকিবলৈ নোৱাৰে, মানে যাবগৈ বিচাৰে, ইয়াৰ পৰা যাবগৈ, আমি যাম নকলে এটা ঘৰৰ মানে হয়। আমি সৰু মোৰ ঘৰ হোৱালোঁ, বেলেগকৈ এতিয়া বনাই দিলোঁ, এই ঘৰটো এতিয়া এৰিম এৰিম কেনেকৈ? গতিকে আমি টাৱাটো উঠোৱা বিচাৰি লৈছোঁ, তাৰমানে টাৱাটো উঠাই দিয়ক। নিশ্চিতকৈ এই পৰিয়ালে আজি এটা আতংকৰ সৃষ্টি হৈছে, এখেতৰ ঘৰখনত এটা আতংক পৰিৱেশৰ সৃষ্টি হৈছে। আজি এইসকলে এটা বতাহ বৰষুণ গাজনি আহিলে আজি এই পৰিয়ালটোৱে ঘৰখন এৰি অন্য ঘৰলৈ থাকিবলৈ যাবলগীয়া হয়। মোৰ ওচৰতে আন এগৰাকী এই গাঁৱৰ এগৰাকী ব্যক্তি আছে, মই তেখেতৰ ওচৰলৈ আহিম। যিহেতু এই টাৱাৰটো আজি বিধ্বস্ত হৈ আছে, ঘৰৰ পৰিয়ালে অনুৰোধ জনাই আছে বুলি কৈছে যে তেখেতসকলে যি কৰ্তৃপক্ষ আছে তেখেতসকলেও আজিলৈকে উঠাই নিব লাগে বুলিও তেখেতসকলে অনুৰোধ জনাইছে, কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আজি বিধ্বস্ত হৈ আছে, আপোনাৰ আতংকময় পৰিৱেশৰ মাজত দিন কটাবলগীয়া হৈছে, কি ক'ব? হয়, মই ডিবাই নিউজৰ সংবাদদাতা আমাৰ দিবলৈ অনুৰোধ জনাইছোঁ। যিহেতু আমাৰ এই এয়াৰচেল টাৱাৰটো এনেকুৱা এটা ভয়ানক হৈ আছে, আমি একদম ক'ব পৰা আমাৰ ক'বলৈ গ'লে ভাষা নাইকিয়া হৈ আছে। ইয়াত মানে কোনো আৰ্থিনৰ ব্যৱস্থা নাই, একেবাৰে ধ্বংস হৈ গ'ল, আৰ্থিনৰ ব্যৱস্থা নাই। এজন মানে কি হ'ল, আমাৰ কোম্পানী মানুহ বুলি, আমাৰ যি চুক্তি আছিলে চুক্তিটো উকলি গ'লেই। এটা সময়ত আমাৰ এটা কোম্পানী মানুহ বুলি আমাৰ যি এই এয়াৰচেল টাৱাৰটো খুলিবৰ কাৰণে কোম্পানী ড্ৰেছ পিন্ধি আমাৰ দদাইহঁতক মানে হেৰি কৰি টোপ দেখাই খুলি নিয়াৰ ব্যৱস্থা কৰিছিল। তাৰপিছতেই মানে আমাৰ বাগজান থানা আৰক্ষী বিষয়াক মানে আমাৰ এজন কি আফিক আলী বুলি এজনে গোচৰ তৰিলে, মানে এই মই চোৱা চিতা কৰি আছোঁ, মই এতিয়া টাৱাৰটো খুলি নিছে। খোলাৰ পিছত কি হ'ল, তেখেতসকলে বাগজান থানা আৰক্ষী বিষয়া ইয়াত এনেকুৱা মানে সবল বলে আহিব ল'লে, মানে আফিক আলীৰ লগত মানে যিকোনো মুহূৰ্তত আহি যায় আৰু বস্তু যিমানখিনি খুলিলে বাগজান থানাৰ আৰক্ষী বিষয়াই আৰক্ষী গাড়ী লৈ মানে তেখেতসকলৰ থানালৈ ইয়াৰ পৰা বস্তুখিনি হস্তাপন কৰিলে। ইয়াৰ পৰা কি কি খুলি লৈ গৈছে? ইয়াৰ পৰা মানে খুলিলে আমাৰ এই যিটো জেনেৰেটৰ আছিলে, ডাঙৰ জেনেৰেটৰ আছিলে, ওপৰত মানে টাৱাৰ হেৰিখিনি আছিলে, আমাৰ যিটো বোৰ্ড হয় সেইখিনি আছিলে, আৰু লোহাৰ যত্ন কিছুমান খুলিলে। তাৰপিছত কি হ'ল, এতিয়া আমাৰ যিটো ডাঙৰ এটা দৃষ্টিপাত হ'ল 7 জুলাই তাৰিখে, সেই দৃষ্টিপাত হোৱাৰ ফলত এনেকুৱা এটা ভয়ানক হ'ল আমাৰ ঘৰ, আমাৰ দাদাই যি একেবাৰে ঘৰত যি বস্তু আগভাগ আমাৰ ধৰ টিভি চিভি মানে ফিউজ হেৰি আছিলে মটৰ, এইবিলাক মানে একেবাৰে ধ্বংস হৈ গ'ল। তাৰপিছত আমাৰ ঘৰৰ ফালৰ পৰা কি হ'ল, থানাত এখন ইজহাৰ দিয়া হ'ল, এইটো অতি শীঘ্ৰে কিবা এটা ব্যৱস্থা কৰিব লাগে, আমাৰ ঘৰটো এটা পৰিদৰ্শক কৰক বুলিকে। কোৱাৰ পিছত 8 তাৰিখে আহিলে তেখেতসকলে থানাৰ পৰা, 8 তাৰিখে আহিলে, 8 তাৰিখে অহাৰ পিছত আমি এটা বাইক দিছিলোঁ, আপোনালোকে এইটো অতি শীঘ্ৰে বস্তুটো উঠাই নিয়াৰ ব্যৱস্থা কৰক, মানে আপোনালোকে কোম্পানী থৈদি প্ৰশাসনক কৈছোঁ, অনুৰোধ কৰিছোঁ, আপোনালোকে এইটো খুলি নিয়াৰ ব্যৱস্থা কৰক। প্ৰশাসনে এটা আমাক আশ্বাস দিছিলে 2-1 দিনৰ ভিতৰতে আমি খোলা ব্যৱস্থা কৰিম, কিন্তু আজি 1.5 মাহ হৈ গ'ল, প্ৰশাসন ইয়াত আহিব পৰা অৱস্থা নাই। এদিন মানে মাত দেখা দিয়া নাই, ফোন কৰিলে কি হয়, এইটো নম্বৰ ফোন কৰা, সেইটো নম্বৰ ফোন কৰা, তেখেতসকলে এইটো কৰি আছে। এতিয়া আমি এনেকুৱা এটা হৈ আছে, আমি ঘৰ ওচৰ চুবুৰীয়া হিচাপত কৈছোঁ, মই ওচৰ চুবুৰীয়া একদম মানে দৃষ্টিপাত হ'ব যেন আগন এটা পালেই আমাৰ ঘৰত থকা অৱস্থা নাইকিয়া হৈ গৈছে। আমাৰ ঘৰৰ ল'ৰা ছোৱালী পঢ়া শুনা এইটো বাদেই কথা, ঘৰত থাকিব পৰা অৱস্থা নাইকিয়া হৈ আছে। এতিয়া ইয়াত এনেকুৱা হৈ আছে, এতিয়া কি হৈছে, একো মানে ব্যৱস্থা নাইকিয়া হৈ আছে ইয়াত।
একেবাৰে নাইকিয়া হৈ আছে। সেইটো কাৰণে অতি শীঘ্ৰে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ, আৰু প্ৰশাসনৰ দুৰ্বলতা আছে, সেই আফিক আলিজনৰ ইমান ধৰ মিটিয়ালি হিচাপত কামবিলাক কৰিলে তেখেতসকলে, আমাৰ কিন্তু আমাৰ এই ভুক্তভোগী পৰিয়ালটো আবেদন নিবেদন কৰি থকা হৈছে, থানাক জনাই থকা হৈছে বাৰম্বাৰ, তেখেতসকলে কিন্তু আমাৰ কথাখিনি অলপো গুৰুত্ব দিব বিচৰা নাই। আৰু তেখেতসকলে কোম্পানীৰ লগত যদি ভালদৰে আলোচনা কৰিলেহেনে আজি এনেকুৱা অৱস্থা নহ'লহেনে। সেইটো কাৰণে প্ৰশাসনৰ দুৰ্বলতা আছে, মোৰ বোধে প্ৰশাসনৰ দুৰ্বলতা আছে বুলি মই জনাইছোঁ। মানে হয় নিশ্চিতকৈ এই সকল লোকে আজি যি আতংকৰ মাজত দিন কটাবলগীয়া হৈছে, আজি তেখেতসকলে নিজৰ জীৱনক তুচ্ছ কৰিবলগীয়া হৈছে, ঘৰৰ পৰা আঁতৰি থাকিবলগীয়া হৈছে।